পূজাৰ সময়ত মানুহে কেনেকৈ সোধে। বা এজনী আছিল, আমি বাজনীক বাই বুলি মাতিছিলোঁ। তেনেকৈ মই দক্ষিণ কামৰূপীয়া ঠাচত ক'ম এতিয়া, এ বাই বিয়াক যাবি, এ নাযাঙে মই তাতে যাবি, অঁ যামে বাই, আমি গোটেইকেইটা একেলগে যাম, দে কেতিয়া যাবি, এ ৰাতি যাম আমি, দে হ'ব দে নহ'লে, এ মই নাযাং যা আজি। আচলতে দক্ষিণ কামৰূপীয়া ঠাচত আগৰ মানুহখিনিয়ে যেনেকৈ কথা পাতিছিল মই তেনেকৈ ক'ম। আমাৰ জন্ম গাঁৱত হৈছিল আৰু তাত দুজনী তিৰোতাৰ মই কথোপকথন ক'ম। সাধাৰণতে গাঁৱত মহিলাসকলে ইঘৰ মানুহে সেইঘৰ মানুহলৈ ঘৰলৈ গৈ কিছুমান কথা পাতে, সেইটোৱে মই ক'ম। আজি এজনী তিৰোতাই গৈছে আন এঘৰলৈ, যাওঁতে তিৰোতাগৰাকীক সুধিছে এনেকৈ, ইয়ে বা ভায়া কি কৰছা, বৈৰাৰে ক'ত গেছি, ই নকপি দে আৰ, তাই মিয়াকঠেৰ ঘৰত গেছি, দে কিয়া ই কি কম আৰু, দহ দিনমান হ'ল আহিয়ে পৰা নাইচোন, মেয়াকঠেৰ ঘৰত থাক, দে তে এখন ঘৰ কাই চাই মই সহায় কৰিম, আহে কৰিম না সহায়ে কৰিম, দহ দিন ময়ে চাব লগা আছে, ভাতে ৰান্ধিম না, গৰুৱে চাম না, ছাগালে চাম না, ঘৰে সাৰিম না, বাচানে ধুম, এমাহা কৰাংতে কৰাংতে মোৰ দেহাটো আধ্যা চাপছি, তাই মেয়াকঠেৰ ঘৰতে থাক, দে আইভাৰ হোৱা নাই ইমান দিনক লেগি, ইয়ে দে আৰ কি কৰবি আৰ, উপায়তো নাই, ইয়ে বাই বাই একক গেলিয়ে তই, ইয়ে নাই দে এতে আছোঁ, কিয়া কি হ'ল তোৰ, ইয়ে নাই এনেই আহিলোঁ দে তোতা একবাৰ। পূজাৰ সময়ত মানুহে কেনেকৈ সোধে আমাক সেইটো ক'ম, কথোপকথনখিনি আপোনালোকক ক'ম। আমাৰ ওচৰৰ মানুহখিনিয়ে আমাক সুধিছিল এনেকৈ, এ পিহাত পূজা চাবা নাযা, এ আমি যাম দে কালি যাম, আজি নাযাং দে, খুৰীহঁতে যাবি, ই আমি আজি যাওঁ ৰ এতিয়া গোটেইকেইটা ওলছোঁ, তহঁতে কালি যাবি নহ'লে, অঁ আমি যাম কালি পুৱাই যাম, আমাৰো গোটেইকেইটা যাম, আৰু পুৱাই সেৱা কৰি আহিলে ভাল লাগে, সেনেকৈ আমি আৰু পুৱাইয়ে যাম দে, খুৰীহঁতে আজি যা নহ'লে, অঁ যাওঁ ৰ, বহুত বোলে মানুহ হৈছে পূজাত, বিৰাট ভিৰ বোলে, আৰু পূজা চাই মনটোও ভাল লাগে নহয়, বহুত ভাল লাগে, সেইকাৰণে যাওঁ ৰ, আৰু গধূলা বৰ ভাল লাগেচোন, আৰু আমি আৰু যাওঁ দে, আৰু বিৰাট বোলে মানুহ একেবাৰে থিয় দিব ঠাই নাই বোলে, তহঁতে নহ'লে কালিয়ে যাবি দে পুৱাই, অঁ আমি কালিয়ে যাম যা পুৱাই, আমি আৰু এখন নৈবাদো লৈ যাম, নৈবাদ কান্দি ভালকৈ সেৱা কৰি আহিম, আৰু খুৰীহঁতে যা যিয়ে যাগে যা, আৰু আমাৰ গোটেইকেইটা যাম পুৱাই, পুৱাই একেবাৰে গাও চাও দু গোটাই মাহা সোনকালে উঠবা লাগব, উঠি পেলাই এনেকৈ নৈবাদ এখন জৰা কৰি পেলাই লৈ যাম, আৰু খুৰীহঁতে যা যাগে যা যিয়ে যাগে, আৰু পূজা সেৱা কৰবা বিৰাট মনটো বৰ ভাল লাগে।